পৰিছে গৌৰৱ গগৈ নাও যোৰহাটত ক্ৰমে বল পৰিছে তৰুণ তনয় গৌৰৱৰ কংগ্ৰেছৰ নিষ্ক্ৰিয়তাৰ বাবে বিপদত পৰিব নেকি গৌৰৱ গগৈ কংগ্ৰেছ দলে কি কাম কৰিছে মই নাজানো অখিল গগৈৰ মন্তব্যৰ পিছতে স্পষ্ট হৈ পৰিছে গৌৰৱ গগৈৰ বিজয়ৰ পথ মসৃণ নহয় কংগ্ৰেছ দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যিটো কোৰ্ডিনেশ্যন থাকিব লাগে সেই কোৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই প্ৰবলেমটো সেইখিনিত হৈছে হা ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কংগ্ৰেছ দলৰ বিৰুদ্ধে উজাৰিছে প্ৰচণ্ড খৰচ বিৰোধী ঐক্যৰ অন্যতম সহযোগী দল ৰাইজৰ দলে গৌৰৱ গগৈৰ বিজয়ৰ বাবে ৰণক্ষেত্ৰত নামিছে জান প্ৰাণ দি প্ৰত্যেক দিনে কিন্তু অখিল গগৈৰ অভিযোগ কংগ্ৰেছৰ মাজত দেখা নাই সেই সক্ৰিয়তা সোণাৰী মাহমৰা ডিমৌ মৰিয়নি তিতাবৰত ৰাইজৰ দলে তীব্ৰ গতিত কাম কৰি আছে কংগ্ৰেছে কি কৰি আছে নাজানো একমাত্ৰ মাজুলীত কংগ্ৰেছে ভালকৈ কাম কৰি আছে বুলি ক'লে অখিল বাকী সমষ্টিবিলাকত ধৰক কংগ্ৰেছ দলৰ নেতাসকলে কি ভূমিকা লৈছে নাজানো মাজুলীত অৱশ্যে কংগ্ৰেছ কৰ্মীবিলাকে অকণমান ভালকৈ কাম কৰিছে কংগ্ৰেছ কৰ্মীবিলাকৰ লগত কোৰ্ডিনেশ্যন কৰি আছে মাজুলীত একে সময়তে বিৰোধী দলবোৰৰ মাজত কোৰ্ডিনেশ্যন ভালদৰে হোৱা নাই বুলি উল্লেখ কৰিলে অখিল গগৈ শিৱসাগৰত গৌৰৱ গগৈৰ প্ৰচাৰৰ পৰিকল্পনাত ৰাইজৰ দলৰ সৈতে আলোচনাও নাই কৰা কংগ্ৰেছ দলে আমাৰ লগত যোগাযোগো নাই কৰা বুলিও ক্ষোভ প্ৰকাশ কৰিলে অখিল ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কাম কৰিছো কংগ্ৰেছে হয়তো কৰা নাই শিৱসাগৰত গৌৰৱ গগৈক 30,000 ভোটৰ লিড দিয়াৰ চেষ্টা শিৱসাগৰৰ বিধায়ক অখিল গগৈ বিজেপি প্ৰাৰ্থী তপন গগৈক দিলে কণ্ঠহীন মাথাগন্তি আখ্যা তপন গগৈ ভিৰৰ মাজত এজন বা মাথাগন্তি মাথাগন্তিৰ বাহিৰেতো একো নহয় এই ভিৰত বহুত থাকিলে যে গন্তি দিবৰ কাৰণে এজন দুজন তিনিজন এনেকৈ গন্তিটো দিবৰ কাৰণে তপন গগৈ নামৰ মানুহজন হ'ব কিন্তু সাংসদ হিচাপে তেওঁৰ কোনো ছিগনিফিকেন্স নাই গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে 33খন পঞ্চায়তত নিৰ্বাচনী কাৰ্যালয় খুলিছে ৰাইজৰ দলে শিৱসাগৰৰ 14টা ৱাৰ্ডতো খুলিছে কাৰ্যালয় কিন্তু কংগ্ৰেছ দলৰ বিৰুদ্ধে অখিল গগৈ উত্থাপন কৰা অভিযোগ যদি সত্য হয় তেন্তে গৌৰৱ গগৈৰ পৰাজয় এক প্ৰকাৰ খাটাং শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পৰিছে গৌৰৱ গগৈ নাও যোৰহাটত ক্ৰমে বল পৰিছে তৰুণ তনয় গৌৰৱৰ কংগ্ৰেছৰ নিষ্ক্ৰিয়তাৰ বাবে বিপদত পৰিব নেকি গৌৰৱ গগৈ কংগ্ৰেছ দলে কি কাম কৰিছে মই নাজানো অখিল গগৈৰ মন্তব্যৰ পিছতে স্পষ্ট হৈ পৰিছে গৌৰৱ গগৈৰ বিজয়ৰ পথ মসৃণ নহয় কংগ্ৰেছ দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যিটো কোৰ্ডিনেশ্যন থাকিব লাগে সেই কোৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই প্ৰবলেমটো সেইখিনিত হৈছে হা ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কংগ্ৰেছ দলৰ বিৰুদ্ধে উজাৰিছে প্ৰচণ্ড খৰচ বিৰোধী ঐক্যৰ অন্যতম সহযোগী দল ৰাইজৰ দলে গৌৰৱ গগৈৰ বিজয়ৰ বাবে ৰণক্ষেত্ৰত নামিছে জান প্ৰাণ দি প্ৰত্যেক দিনে কিন্তু অখিল গগৈৰ অভিযোগ কংগ্ৰেছৰ মাজত দেখা নাই সেই সক্ৰিয়তা সোণাৰী মাহমৰা ডিমৌ মৰিয়নি তিতাবৰত ৰাইজৰ দলে তীব্ৰ গতিত কাম কৰি আছে কংগ্ৰেছে কি কৰি আছে নাজানো একমাত্ৰ মাজুলীত কংগ্ৰেছে ভালকৈ কাম কৰি আছে বুলি ক'লে অখিল বাকী সমষ্টিবিলাকত ধৰক কংগ্ৰেছ দলৰ নেতাসকলে কি ভূমিকা লৈছে নাজানো মাজুলীত অৱশ্যে কংগ্ৰেছ কৰ্মীবিলাকে অকণমান ভালকৈ কাম কৰিছে কংগ্ৰেছ কৰ্মীবিলাকৰ লগত কোৰ্ডিনেশ্যন কৰি আছে মাজুলীত একে সময়তে বিৰোধী দলবোৰৰ মাজত কোৰ্ডিনেশ্যন ভালদৰে হোৱা নাই বুলি উল্লেখ কৰিলে অখিল গগৈ শিৱসাগৰত গৌৰৱ গগৈৰ প্ৰচাৰৰ পৰিকল্পনাত ৰাইজৰ দলৰ সৈতে আলোচনাও নাই কৰা কংগ্ৰেছ দলে আমাৰ লগত যোগাযোগো নাই কৰা বুলিও ক্ষোভ প্ৰকাশ কৰিলে অখিল ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কাম কৰিছো কংগ্ৰেছে হয়তো কৰা নাই শিৱসাগৰত গৌৰৱ গগৈক 30,000 ভোটৰ লিড দিয়াৰ চেষ্টা শিৱসাগৰৰ বিধায়ক অখিল গগৈ বিজেপি প্ৰাৰ্থী তপন গগৈক দিলে কণ্ঠহীন মাথাগন্তি আখ্যা তপন গগৈ ভিৰৰ মাজত এজন বা মাথাগন্তি মাথাগন্তিৰ বাহিৰেতো একো নহয় এই ভিৰত বহুত থাকিলে যে গন্তি দিবৰ কাৰণে এজন দুজন তিনিজন এনেকৈ গন্তিটো দিবৰ কাৰণে তপন গগৈ নামৰ মানুহজন হ'ব কিন্তু সাংসদ হিচাপে তেওঁৰ কোনো ছিগনিফিকেন্স নাই গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে 33খন পঞ্চায়তত নিৰ্বাচনী কাৰ্যালয় খুলিছে ৰাইজৰ দলে শিৱসাগৰৰ 14টা ৱাৰ্ডতো খুলিছে কাৰ্যালয় কিন্তু কংগ্ৰেছ দলৰ বিৰুদ্ধে অখিল গগৈ উত্থাপন কৰা অভিযোগ যদি সত্য হয় তেন্তে গৌৰৱ গগৈৰ পৰাজয় এক প্ৰকাৰ খাটাং
শিবসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।